হয় কামাখ্যাৰ পৰা পলাল পিছদুৱাৰেদি পলাল তামান্না ভাটিয়া দক্ষিণেটৰ সুপাৰষ্টাৰ দক্ষিণেটৰ জনপ্ৰিয় অভিনেত্ৰী তথা বলিউডৰ বৰ্তমান জনপ্ৰিয় অভিনেত্ৰী তামান্না ভাটিয়াই ইতিমধ্যে সংবাদ শিৰোনাম দখল কৰি আছে গুৱাহাটীত ইডিৰ কাৰ্যালয়ত হাজিৰ হৈছিল কালি আৰু প্ৰায় 7 ঘণ্টা জেৰাৰ সন্মুখীন হৈছিল তামান্না ভাটিয়া আৰু সেই তামান্নাই নিশাটো কালি ৰেডিশন ব্লু হোটেলত কটাই আজি পুৱা কামাখ্যা দৰ্শন কৰিবলৈ নীলাচলৰ বুকুত উপস্থিত হল নীলাচল পাহাৰত মা কামাখ্যা ধামত মা কামাখ্যাৰ আশীষ ললে পিতৃ মাতৃৰ সৈতে তামান্না আৰু তামান্না ভাটিয়াই আশীৰ্বাদ লোৱাৰ পিছতে এনেদৰে এক নাটকীয়ভাৱে পিছদুৱাৰেদি পলায়ন কৰা পৰিলক্ষিত হল আমাৰ কেমেৰাত বন্দী হোৱা কিছু দৃশ্য এই মুহূৰ্তত আগবঢ়াইছো আপোনালোকৰ সন্মুখত এয়া তামান্না ভাটিয়া মাত্ৰ কেইটামান ছেকেণ্ডৰ ভিজুৱেল সংগ্ৰহ কৰিবলৈ সক্ষম হৈছে আমাৰ সাংবাদিকে আৰু তাৰ পিছতে দেখিবলৈ পোৱা হৈছে তামান্না ভাটিয়া যি বাটেৰে বাহনসমূহ ওলাই যায় যি বাটেৰে পৰ্যটকসকল দৰ্শনাৰ্থীসকল ওলাই যায় সেই বাটেৰে নগৈ গেষ্ট হাউচৰ সন্মুখৰ বাটেৰে ওলাই গ'ল তামান্না ভাটিয়া এক কথাত তামান্নাই যেন পলায়নবাদী এটা চৰিত্ৰ প্ৰকাশ কৰিলে আজি কামাখ্যা ধামত তেনেকুৱা এখন ছবি আজি দেখিবলৈ পোৱা হ'ল কামাখ্যা ধামত 6,000 কোটি টকীয়া এটা বিয়াগুম কেলেংকাৰী অনলাইন বেটিং এপ অনলাইন মহাদেৱ বেটিং এপত নাম সাঙুৰ খাই পৰিছে বলিউডৰ বহুত তাৰকাৰ তাৰ ভিতৰত তামান্না ভাটিয়া অন্যতম তামান্না ভাটিয়াই এই এপটোৰ বিজ্ঞাপনত অংশগ্ৰহণ কৰিছিল প্ৰচাৰ কাৰ্যত অংশগ্ৰহণ কৰিছিল নিজেও বহু পৰিমাণৰ ধন বিনিয়োগ কৰাৰো বিভিন্ন ধৰণৰ তথ্য পোহৰলৈ আহিছিল ইয়াৰ পূৰ্বে মুম্বাই ক্ৰাইম ব্ৰাঞ্চেও জেৰা চলাইছিল তামান্নাক আৰু গুৱাহাটীৰ কাৰ্যালয়ত উপস্থিত হৈছিল গুৱাহাটীৰ খ্ৰীষ্টিয়ান বস্তিত থকা আঞ্চলিক কাৰ্যালয়ত 3 বাৰ চমন জাৰি কৰা হৈছিল ইয়াৰ পূৰ্বে 3 বাৰ তেওঁ উপস্থিত হোৱা নাছিল শ্বুটিঙৰ কথা দোহাই দিয়া হৈছিল শ্বুটিঙৰ ব্যস্ততাৰ বাবে তামান্না উপস্থিত হ'ব পৰা নাছিল আৰু কালি খ্ৰীষ্টিয়ান বস্তিৰ কাৰ্যালয়ত উপস্থিত হয় দুপৰীয়া 2 বজাৰ পৰা নিশা 9 বজালৈ 7 ঘণ্টাৰ জেৰা চলোৱা হয় কালি নিশাই 9:30 বজাত উভতি যোৱাৰ কথা আছিল বিমানৰো টিকট ইতিমধ্যে কাটি থোৱা হৈছিল কিন্তু 9 বজালৈকে জেৰা চলোৱাত কালি নিশা মুম্বাইলৈ যাব নোৱাৰি ৰেডিশ্যন ব্লু হোটেলত নিশাটো কটায় আৰু আজি পুৱাৰ ভাগত কামাখ্যা ধামত উপস্থিত হ'ল তামান্না ভাটিয়া কামাখ্যাত উপস্থিত হোৱাৰ দৃশ্য আমি ইতিমধ্যে আপোনালোকক দেখুৱাইছোঁ পিতৃ মাতৃৰ সৈতে এয়া লগত পিতৃ মাতৃৰ সৈতে তামান্নাই মুখত মাস্ক পৰিধান কৰি দুপাত্তা মেৰিয়াই লৈ মা কামাখ্যাৰ আশীষ ল'বলৈ আহিছে সংবাদ মাধ্যমে অপেক্ষা কৰি আছিল তামান্নাৰ বাবে আজিও সংবাদ মাধ্যমৰ বুমৰ পৰা আঁতৰি থাকিল কোনো ধৰণৰ মন্তব্য প্ৰকাশ কৰা নাই কালিও 2 শব্দ এটা প্ৰকাশ কৰা নাছিল তামান্না ভাটিয়াই আৰু মা কামাখ্যাৰ দৰ্শন কৰাৰ পিছত সাংবাদিকসকলে যিটো পথেৰে পৰ্যটক বা দৰ্শনাৰ্থীসকল ওলাই যায় সেই এক্সিট পথত ৰৈ আছিল সাংবাদিকসকল কিন্তু সাংবাদিকসকলক ধৰা নিদি অইন এটা বাটেৰেহে ওলাই গ'ল তামান্না ভাটিয়া আৰু সেই দৃশ্য আমি দেখুৱাইছোঁ কেনেদৰে গেষ্ট হাউচৰ কাষৰ ৰাস্তাটোৰে গেষ্ট হাউচৰ সন্মুখৰ ৰাস্তাটোৰে এনেদৰে এক প্ৰকাৰ পলাই যোৱা দৃশ্য বন্দী হ'ল তামান্না ভাটিয়াৰ তামান্না ভাটিয়াই অহা 5 নৱেম্বৰত পুনৰ হাজিৰ হ'ব লাগিব ইডিৰ কাৰ্যালয়ত গুৱাহাটীৰ ইডি কাৰ্যালয়ত তামান্নাক পুনৰ হাজিৰ হোৱাৰ নিৰ্দেশ দিয়া হৈছে 5 নৱেম্বৰ অহা 5 নৱেম্বৰত হাজিৰ হ'ব লাগিব আৰু যি 7 ঘণ্টাৰ জেৰা চলোৱা হৈছে আমাৰ বিশেষ সূত্ৰৰ পৰা জানিব পৰা হৈছে ইডিৰ সূত্ৰৰ পৰা জানিব পৰা হৈছে যে 8 গৰাকী হাই প্ৰফাইল ব্যক্তিৰ নাম তামান্নাই 7 ঘণ্টাৰ জেৰাত উল্লেখ কৰিছে তাৰ ভিতৰত কেইবাটাও নাম এই মুহূৰ্তত আমি আমাৰ হাতলৈ আহিছে আমাৰ সাংবাদিক সতীৰ্থ সাংবাদিক দীপাংকৰ বৰ্মনে তথ্য সংগ্ৰহ কৰিছে ইডিৰ সূত্ৰৰ পৰা এই তথ্যই জানিব পৰা হৈছে এই তথ্যই জানিব পৰা হৈছে যে 3জন হাই প্ৰফাইল ব্যক্তিৰ নাম উল্লেখ কৰিছে যি 3জনৰ নিয়ন্ত্ৰণত আছিল মহাদেৱ বেটিং এপ 3জনৰ শ্বেয়াৰত সেই মহাদেৱ বেটিং এপ চলাই থকা হৈছিল সেই মৰ্মে সৌৰভ চন্দ্ৰাকাৰৰ নাম উল্লেখ কৰিছে ৰবি উৎপলৰ নাম উল্লেখ কৰিছে লগতে শুভম সোণী এই 3গৰাকী স্বত্বাধিকাৰী সেই এপটোৰ বা সেই 3গৰাকীৰ উদ্যোগতে এনেদৰে বেটিং এপ চলি আছিল অনলাইন বেটিং এপ চলি আছিল সৌৰভ চন্দ্ৰাকাৰ ৰবি উৎপল আৰু শুভম সোণী এই 3জনৰ নাম উল্লেখ কৰাৰ লগতে 8গৰাকী হাই প্ৰফাইল ব্যক্তিৰ নাম উল্লেখ কৰিছে প্ৰসংগক্ৰমে উল্লেখ কৰিব লাগিব বলিউডৰ প্ৰায় 17গৰাকী তাৰকা এই কেলেংকাৰীত সম্পৃক্ত হৈ পৰিছে এই বিতৰ্কত নাম সাঙুৰ খাই পৰিছে ইয়াৰ পূৰ্বে চমন দিয়া হৈছিল ৰণবীৰ কাপুৰলৈ শ্ৰদ্ধা কাপুৰলৈ কপিল শৰ্মালৈ চমন দিয়া হৈছিল এনে বহুত তাৰকাৰ নাম সাঙুৰ খাই পৰিছে আৰু তাৰ ভিতৰত তামান্না ভাটিয়া অন্যতম যি তামান্নাই এই এপটোৰ প্ৰচাৰ কাৰ্যত লিপ্ত হৈছিল বা
বিজ্ঞাপনত অংশগ্রহণ কৰিছিল বহু কোটি কোটি টকা 6000 কোটি টকা নাগালেণ্ডৰ কোহিমাত গুছৰ ৰুজু কৰা হৈছিল এই সন্দৰ্ভত বহু বিনিয়োগকাৰী বহু ভুক্তভোগীয়ে নাগালেণ্ডৰ গুছৰ ৰুজু কৰিছিল আৰু সেই নাগালেণ্ডৰ গুছৰৰে তদন্ত ইডিয়ে কৰি আছে আৰু ইডিয়ে যাৰ বাবে গুৱাহাটীলৈ সমন জাৰি কৰিছিল তামান্নাক আৰু সেই সমন কালি ৰক্ষা কৰিলে অৱশেষত তিনি দিনৰ সমন উকলি যোৱাৰ পিছত চতুৰ্থ দিনৰ সমন ৰক্ষা কৰি গুৱাহাটীৰ ইডিৰ কাৰ্যালয়ত হাজিৰ হ'ল উপস্থিত হ'ল তামান্নাহ ভাটিয়া আৰু তামান্নাক মাৰাথন জেৰা চলোৱা হ'ল 7 ঘণ্টাৰ মাৰাথন জেৰা আৰু সেই জেৰাৰ অন্তত তামান্নাহ ভাটিয়াই নিশা ৰেডিশ্যন ব্লু হোটেলত থাকি পুৱা কামাখ্যা দৰ্শন কৰি কিন্তু যি বাটেৰে ভক্ত দৰ্শনাৰ্থী মা কামাখ্যাৰ দৰ্শন কৰি ওলাই যায় সেই বাটেৰে নগৈ সংবাদ মাধ্যমৰ পৰা আঁতৰত থাকিবলৈ মুখ্য লজ্জাৰ বাবে বা বিভিন্ন ধৰণৰ বিতৰ্কৰ পৰিপ্ৰেক্ষিতত সংবাদ মাধ্যমৰ পৰা আঁতৰত থাকি গেষ্ট হাউচৰ সন্মুখৰ পথেৰে অইন এটা পথেৰে কামাখ্যাৰ পৰা ওলাই গ'ল পিতৃ মাতৃসহ তামান্নাহ ভাটিয়াক মাত্ৰ কেইটামান ছেকেণ্ডৰ ভিজুৱেলছ আমাৰ সাংবাদিকে সংগ্ৰহ কৰিছে আৰু সেই ভিজুৱেলছ আমি দেখুৱাইছোঁ আপোনালোকক এনেদৰে সংবাদ মাধ্যমৰ পৰা আঁতৰি এক প্ৰকাৰ গেষ্ট হাউচৰ সন্মুখৰ পথেৰে কামাখ্যাৰ পিছ দুৱাৰেদি ওলাই গ'ল তামান্নাহ ভাটিয়া আৰু এই ভিজুৱেল ইতিমধ্যে যথেষ্ট ছ'চিয়েল মিডিয়াতো চৰ্চিত হোৱা পৰিলক্ষিত হৈছে এইখিনি মুহূৰ্তত এগৰাকী মহাময়ী অভিনেত্ৰী এতিয়া বলিউডৰ যেন এক প্ৰকাৰ নতুন ছেনছেশ্যন বাহুবলীৰ জনপ্ৰিয় অভিনেত্ৰী তামান্নাহ ভাটিয়া শেহতীয়াকৈ বলিউডত কেইবাখনো বোল ছবিতে অভিনয় কৰিছে জনপ্ৰিয়তা অৰ্জন কৰিছে আৰু সেই তামান্নাহ ভাটিয়া মুম্বাইৰ লাইমলাইটৰ পৰা আঁতৰি আহি গুৱাহাটীত খন্তেক সময় তেওঁ কটাবলগীয়া হ'ল ইডিৰ জেৰাৰ সন্মুখীন হ'বলগীয়া হ'ল মুম্বাইৰ ফ'কাছৰ পৰা আঁতৰি আহি গুৱাহাটীত ইডিৰ সন্মুখত ধৰা দিলেহি তামান্নাহ ভাটিয়াই যি তামান্নাই মা কামাখ্যাৰ আশীষ ল'লে কিন্তু মা কামাখ্যাই ৰক্ষা কৰিব পাৰিবনে নাই তামান্নাক সেয়া অৱশ্যে পৰৱৰ্তী সময়ত জানিব পৰা হ'ব 5 নৱেম্বৰত পুনৰ হাজিৰ হোৱাৰ নিৰ্দেশ দিয়া হৈছে হাজিৰ হ'বলৈ নিৰ্দেশ দিছে তামান্নাহ ভাটিয়াক গতিকে 5 নৱেম্বৰত পুনৰ গুৱাহাটীলৈ আহিব লাগিব তামান্নাহ ভাটিয়া কিন্তু আজি এক নাটকীয়ভাৱে যেন কামাখ্যা ধামত মা কামাখ্যাৰ আশীষ লৈ এক প্ৰকাৰ পিছ দুৱাৰেদি পলাল তামান্নাহ ভাটিয়া ধন্যবাদ।